হয় উজনি মাজুলীৰ বাকীৰ সপোন অন্যতম সপোন হ'ল আয়ুৰ্বেদিক কলেজ আয়ুৰ্বেদিক এখন চিকিৎসালয় যিখন চিকিৎসালয়ত মাজুলীবাসীয়ে আশা কৰিছিল চিকিৎসা খণ্ডৰ বহু উন্নয়ন হ'ব কিন্তু অতি দুৰ্ভাগ্যৰ কথা কাৰেণ্ট নাই কাম বন্ধ আমি দেখুৱাইছোঁ সমগ্ৰ পৰিৱেশ শ্ৰমিকসকল এনেধৰণে ৰৈ থাকিব লগা হৈছে ৰৈ থকাৰো এটা আছে বিশেষ কাৰণ আচলতে দুঘণ্টা ধৰি কাম বন্ধ হৈ আছে এটা বহুজাতিক আচলতে কোম্পানী পাঞ্জাব ইঞ্জিনিয়াৰিঙে ইয়াত কাম কৰি থকা মুহূৰ্তত ইয়াত উপযুক্ত পৰিমাণৰ কাৰিকৰী যিসমূহ সামগ্ৰী সেইসমূহ যোগান ধৰিব পৰা নাই কাৰেণ্ট যোৱাৰ বাবে ইয়াত কাম কৰিব পৰা নাই ৰৈ থাকিব লগা হৈছে শ্ৰমিক আমি সমগ্ৰ পৰিৱেশ দেখুৱাইছোঁ যে আধৰুৱাকৈ এনেধৰণে চটখন ঢালিলে চটখন কালিৰ পৰা ঢালি আছে এখন চট কালিৰ পৰা ঢালি আজি পৰ্যন্ত সম্পূৰ্ণ কৰিব পৰা নাই এনেধৰণৰ আচলতে পাঞ্জাব ইঞ্জিনিয়াৰিং নামৰ যিটো কনষ্ট্ৰাকশ্যন কোম্পানী সেই কনষ্ট্ৰাকশ্যন কোম্পানীয়ে আচলতে মাজুলীবাসীৰ লগত হেতালি খেলিছে মুখ্যমন্ত্ৰীৰ সমষ্টি মাজুলীৰ বহু উন্নয়ন হৈছে কোটি কোটি টকা খৰচ কৰিছে মুখ্যমন্ত্ৰীজনে সদ্ভাৱ আছে মাজুলীৰ প্ৰতি মাজুলীবাসীৰ প্ৰতি কিন্তু যিসকল যিসমূহ কোম্পানীক কামসমূহ কৰিবৰ বাবে নিবিদা প্ৰদান কৰিছে সেই কোম্পানীসমূহে কিন্তু এনেধৰণৰ আচলতে দুৰ্নীতি কৰা পৰিলক্ষিত হৈছে আমি সামগ্ৰিকভাৱে আয়ুৰ্বেদিক কলেজ আচলতে উজনি মাজুলীৰ দেৱোত্তৰৰ শ্ৰীৰাম চাপৰিত প্ৰায় 60 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰি থকা এই গৃহটো আমি দেখুৱাইছোঁ আয়ুৰ্বেদিক কলেজখন দেখুৱাইছোঁ কি ধৰণে ব্যাপক দুৰ্নীতি সংগঠিত হৈছে এনেকৈ মাজে মাজে আচলতে কালিৰ পৰাই চটখন ঢালি আছে মাজে মাজে এনেধৰণে তেওঁলোকে যিসমূহ মচলা যিসমূহ চিমেণ্ট বালি শিল মিক্স কৰা যিসমূহ মচলা এনেধৰণে মাজে মাজে ঢালি মাজে মাজে পেলাই ৰাখিছে আৰু এফালে আধা এটা কোঠালি মাত্ৰ এটা কোঠালি সম্পূৰ্ণ কৰি তেওঁলোক ৰৈ আছে আমি দেখুৱাইছোঁ সমগ্ৰ পৰিৱেশ কি ধৰণে এটা কোঠালি তেওঁলোকে ঢালি ৰাতিপুৱা প্ৰায় 10 বজাতে ঢালি সম্পূৰ্ণ কৰি ৰৈ আছে ৰৈ থকাৰ কাৰণটো হ'ল তেওঁলোকৰ কাৰেণ্ট নাই কাৰেণ্ট নাই ইমান ডাঙৰ এটা কোম্পানী কিন্তু তেওঁলোকে এটা জেনেৰেটৰৰ ব্যৱস্থা কৰিব নোৱাৰে চট ঢলাৰ সময়ত এটা জেনেৰেটৰৰ ব্যৱস্থা কৰিব নোৱাৰাটো আটাইতকৈ দুৰ্ভাগ্যজনক কথা মাজুলীৰ সচেতন যুৱক আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে কি ক'ব যে এটা ইমান বিয়াগুম এটা কোম্পানী কিন্তু তেওঁলোকৰ কাম বন্ধ হৈ আছে এটা জেনেৰেটৰ নথকাৰ বাবে কি ক'ব চাওক ইমান এটা বহুজাতিক কোম্পানীয়ে মাজুলীত 60 কোটি টকীয়া এটা কাম কৰি আছে কিন্তু কাৰেণ্ট যোৱাৰ লগে লগে তেওঁলোকৰ কাম বন্ধ তেওঁলোকে কালিৰ পৰা কাম আৰম্ভ কৰিছোঁ বুলি কৈছে আৰু এতিয়া দেখা মতে সম্পূৰ্ণ পানী নাই তেওঁলোকৰ জেনেৰেটৰ অভাৱ সেইটো কাৰণে এতিয়া ধৰক আপোনাৰ ছাদত আপোনাৰ চিমেণ্টখিনি আধা আধাকৈ ঢালি থকা পৰিলক্ষিত হৈছে আৰু যিখিনি শুকাই গৈছে বৰ্তমান তাৰ ওপৰত যদি নতুনকৈ যদি আপোনাৰ ছাদৰ কাৰণে যিখিনি নতুনকৈ মেটেৰিয়েলছ যিখিনি ঢালিব সেইখিনি ঢলাৰ পিছতো ছাদখন সেইখিনি জেগাত আপোনাৰ হয়তো পানী সৰকিবও পাৰে গতিকে সেয়া সচেতন মানে ৰাইজে সেইটোকে কৈ আছে অথনিৰ পৰা ৰাতিপুৱা পৰা যিখিনি মানুহ গোট খাই আছে তেওঁলোকে কৈ আছে যে এনেকৈতো ছাদ ঢলা কৰোঁ শ্ৰমিকসকল ৰৈ আছে তেওঁলোকে কাম কৰিব পৰা নাই কাৰেণ্ট নাই কাৰণে কি কৰোঁ তেওঁলোকে আচলতে তেওঁলোকৰ যিজন ঠিকাদাৰ মই ঠিকাদাৰজনক সুধিলোঁ যে আপোনালোকৰ কাম কি কাৰণে বন্ধ হৈছে আপুনি কাম ৰাতিপুৱাৰ পৰা কৰা নাই বোলে পানীৰ অভাৱ আমাৰ ওপৰত তেতিয়া মই ওপৰলৈ আহি পেলাই চালোহি চাই পেলাই দেখিলোঁ যে সম্পূৰ্ণকৈ আপোনাৰ মাজে মাজে চিমেণ্টখিনি ঢালি ঢালাই দি থৈ দিছে পানীৰ অভাৱত তেওঁলোকে চিমেণ্ট আপোনাৰ গুলিব পৰা নাই এতিয়ালৈকে কাম এনেকৈ বন্ধ হৈ আছে আচলতে এইটো সম্পূৰ্ণ এটা পৰিতাপৰ বিষয় উজনি মাজুলীৰ ৰাইজৰ কাৰণে যে এটা ইমান এটা মুখ্যমন্ত্ৰীয়ে ইমান এটা ভাল প্ৰজেক্ট উজনি মাজুলীৰ কাৰণে দিছে আৰু সেইটো কিছুমান বহুজাতিক কোম্পানীয়ে মাজুলীৰ সহজ সৰল মানুহখিনি দেখি পেলাই সম্পূৰ্ণ বেয়াকৈ কামখিনি কৰা পৰিলক্ষিত হোৱা দেখা গৈছে।